মৰমৰ নৱম শ্ৰেণীৰ শিক্ষাৰ্থীসকল, তোমালোকক আজি চিপাহী বিদ্ৰোহৰ কথা কিছু ক'ম বুলি ভাবিছোঁ। 1857 খ্ৰীষ্টাব্দৰ 29 মাৰ্চ তাৰিখে চিপাহী মংগল পাণ্ডে বেৰেকপুৰ চিপাহী চাউনীত ইংৰাজ বিষয়াৰ গালৈ গুলীবৰ্ষণ কৰি চিপাহী বিদ্ৰোহৰ সূচনা কৰিছিল। সেই চিপাহী বিদ্ৰোহৰ কেইবাটাও কাৰণ আছে। প্ৰথম কাৰণটোক আমি ৰাজনৈতিক কাৰণ বুলি ক'ব পাৰোঁ বা ৰাজনৈতিক কাৰণ বুলি কোৱা হয়। ভাৰতবৰ্ষত ব্ৰিটিছ সাম্ৰাজ্য প্ৰতিষ্ঠা কৰাৰ উদ্দেশ্যে ভাৰতবৰ্ষৰ ইংৰাজ গৱৰ্ণৰ জেনেৰেল লৰ্ড ডেলহাউছিয়ে স্বত্ববিলোপ নীতি গ্ৰহণ কৰিছিল। সেই নীতিমতে কোনো দেশীয় ৰজাৰ মৃত্যু হ'লে তেওঁৰ যদি কোনো সতি সন্ততি নাথাকে তেতিয়াহ'লে সেই ৰাজ্য ব্ৰিটিছ সাম্ৰাজ্যৰ লগত অন্তৰ্ভুক্ত হ'ব। লগতে ইয়াকো কোৱা হ'ল যে কোনো দেশীয় ৰজাই তোলনীয়া পুতেকক সিংহাসনৰ উত্তৰাধিকাৰী কৰিব নোৱাৰিব। ডেলহাউছিয়ে সেই নীতি প্ৰয়োগ কৰি ছাতাৰা, ঝান্সী, নাগপুৰ, চম্বলপুৰ, জৈতপুৰ, উদয়পুৰ, ঝুণ্ডেলখণ্ড আদি ৰাজ্য ইংৰাজ সাম্ৰাজ্যৰ লগত চামিল কৰিছিল। অযোধ্যাৰ নবাব আজিজ আলী শ্বাহৰ কুশাসনৰ দোহাই দি, তাৰমানে বেয়া শাসন বা কুশাসনৰ দোহাই দি কোম্পানীৰে মিত্ৰ ৰাজ্য অযোধ্যাক 1856 খ্ৰীষ্টাব্দত কোম্পানীৰ সাম্ৰাজ্যভুক্ত কৰা কাৰ্যই অযোধ্যাবাসীৰ মনত ব্ৰিটিছ বিৰোধী ভাৱ এটা জগাই তুলিছিল। তদুপৰি মোগল সম্ৰাট দ্বিতীয় বাহাদুৰ শ্বাহৰ পেঞ্চন বন্ধ কৰাৰ উপৰি নানা চাহেব, তাঞ্জোৰ আৰু কৰ্ণাটকৰ ৰাজপৰিয়ালৰে পেঞ্চন বন্ধ কৰা হৈছিল। সেইবোৰ কাৰণৰ বাবেই বহুবোৰ ভাৰতীয় ব্ৰিটিছ শাসনৰ প্ৰতি ক্ষুব্ধ হৈ উঠিছিল। এয়া আছিল ৰাজনৈতিক কাৰণ। দ্বিতীয় কাৰণটো আছিল সামাজিক কাৰণ। ভাৰতবৰ্ষ অতি প্ৰাচীন কালৰ পৰাই বিভিন্ন জাতি জনজাতিৰ মিলনভূমি, তোমালোকে জানাই। ইংৰাজ অহাৰ আগত পাঠান, মোগল আদি জাতি ভাৰতবৰ্ষত থিতাপি লৈ দেশৰ উন্নয়নত মনোনিৱেশ কৰিছিল। কিন্তু ইংৰাজসকলে ভাৰতবৰ্ষত স্থায়ীভাৱে বসতি স্থাপন কৰিবলৈ অহা নাছিল। তেওঁলোকৰ মূল লক্ষ্য আছিল সাম্ৰাজ্যবাদ। সেই আদৰ্শৰ দ্বাৰা অনুপ্ৰাণিত হৈ তেওঁলোকে নিজকে ভাৰতীয়তকৈ শ্ৰেষ্ঠ বুলি গণ্য কৰিবলৈ ধৰিলে। আকৌ ভাৰতীয় সমাজত চলি থকা সতীদাহ, বাল্যবিবাহ, নৰবলি, শিশুকন্যা বধ আদি ইংৰাজসকলে বিৰোধিতা কৰাৰ উপৰিও বিধৱা বিবাহ আদিৰ সপক্ষে মাত মতাৰ কাৰণেও কিছু সংখ্যক ভাৰতবাসীৰ ইংৰাজৰ প্ৰতি সদ্ভাৱ নোহোৱা হৈছিল। ন্যায় বিচাৰৰ ক্ষেত্ৰত ইউৰোপীয়সকলে অগ্ৰাধিকাৰ পোৱা কাৰ্যই ভাৰতীয়ৰ মনত অসন্তুষ্টিৰ পৰিমাণ বৃদ্ধি কৰিছিল। তৃতীয় কাৰণ আছিল ধৰ্মীয় কাৰণ। হিন্দুসকলৰ দত্তগ্ৰহণ নীতি অগ্ৰাহ্য, হিন্দু বিধৱা বিবাহ অধিনিয়ম উত্তৰাধিকাৰী আইন গ্ৰহণ কৰি ইংৰাজে হিন্দুসকলৰ ধৰ্মীয় অনুভূতিত আঘাত হানিছিল। উত্তৰাধিকাৰী আইনৰ দ্বাৰা অন্য ধৰ্ম গ্ৰহণ কৰা সন্তানক পিতৃ সম্পত্তি লাভ কৰাৰ সুবিধা কৰি দিয়া কাৰ্যই ভাৰতীয়সকলক ইংৰাজ বিদ্বেষী কৰি তুলিছিল। তদুপৰি ইংৰাজ মিছনেৰীয়ে চৰকাৰী পৃষ্ঠপোষকতাত ইছলাম ধৰ্ম প্ৰচাৰ কৰা কাৰ্যই ভাৰতীয়ৰ মনত বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল। চতুৰ্থ কাৰণ হ'ল তৎকালীন কাৰণ। চিপাহী বিদ্ৰোহৰ তৎকালীন কাৰণ হ'ল এনফিল্ড ৰাইফলৰ প্ৰৱৰ্তন। এনফিল্ড ৰাইফল ব্যৱহাৰ কৰা সময়ত ইয়াৰ গুলিটো দাঁতেৰে কামুৰি লগাব লাগিছিল। সেই সময়ত এটা জনৰব ওলাল যে সেই গুলিটো গৰু আৰু গাহৰিৰ চৰ্বিযুক্ত। সেই কথাত হিন্দু আৰু মুছলমান চিপাহীসকল ক্ষুব্ধ মানে কি, তেওঁলোকে একদম ক্ষোভিত হৈ পৰিছিল, ক্ষোভ উজাৰি দিছিল।
1857 চনৰ মাৰ্চ মাহৰ 29 তাৰিখে বেৰেকপুৰত গুলি ব্যৱহাৰ কৰিবলৈ অসন্তুষ্টি প্ৰকাশ কৰিছিল। তেওঁলোকৰ মাজৰে মংগল পাণ্ডে নামৰ এজন চিপাহীয়ে ক্ষুব্ধ হৈ ইংৰাজ কৰ্মচাৰীৰ গালৈ গুলি বৰ্ষণ কৰি চিপাহী বিদ্ৰোহৰ সূচনা কৰিছিল। পঞ্চম কাৰণটো হ'ল অৰ্থনৈতিক কাৰণ। ইংৰাজৰ মাটিৰ খাজনা বৃদ্ধি, চিৰস্থায়ী বন্দোবস্তি আদি নীতিয়ে কৃষক, জমিদাৰ আদি সকলো শ্ৰেণীৰ মানুহৰ মনত আঘাত কৰিছিল। ৰাজহৰ পৰিমাণ বৃদ্ধি, ইংলেণ্ডৰ পৰা আমদানিকৃত সামগ্ৰিক কৰ হ্ৰাস আদিৰ জৰিয়তে ইংৰাজে অৰ্থনৈতিকভাৱে লুণ্ঠিত কৰিছিল। ভাৰতৰ কুটিৰ শিল্প উদ্যোগসমূহ মৃতপ্ৰায় হৈ পৰিছিল। ভাৰতৰ চাহ, কফি আদিৰ উপৰি খনিজ সম্পদসমূহৰ গৰাকী ইংৰাজসকল হৈ পৰিছিল। 5 নম্বৰ কাৰণটো হ'ল ভাৰতীয় সামৰিক কাৰণ। আৰু তাত কি কোৱা হৈছিল যে ভাৰতীয় চিপাহীসকলে আভ্যন্তৰীণ শান্তি শৃংখলা ৰক্ষা কৰাৰ উপৰিও ইংৰাজৰ হৈ বৈদেশিক যুদ্ধও কৰিব লগা হৈছিল। তাৰ বিনিময়ত দৰমহা আৰু কোনো ধৰণৰ সুবিধা ভাৰতীয় চিপাহীসকলে পোৱা নাছিল, বৰং তেওঁলোকৰ ভাট্টা কৰ্তন কৰা হৈছিল, যাৰ ফলত ভাৰতীয় চিপাহীসকল ইংৰাজৰ প্ৰতি বিদ্বেষী বা বিদ্ৰোহী হৈ পৰিছিল। গতিকে তোমালোকে কাৰণকেইটা গম পালা। এতিয়া আমি সেই চিপাহী বিদ্ৰোহৰ ফলাফল সম্পৰ্কে তোমালোকক ক'ম। চিপাহী বিদ্ৰোহৰ ফলাফলক আমি 4টা দফাত ভাগ কৰিব পাৰোঁ। 1 নম্বৰটো হ'ল যে চিপাহী বিদ্ৰোহৰ ফলত ভাৰতত ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ শাসনৰ অন্ত পৰে আৰু ভাৰতৰ শাসনভাৰ ব্ৰিটিছ চৰকাৰৰ হাতলৈ যায়। সেই সময়ৰ পৰা ভাৰতৰ গৱৰ্ণৰ জেনেৰেলক ভাইচৰয় বুলি অভিহিত কৰা হয়। ভাৰতবৰ্ষত ব্ৰিটিছৰ সুশাসন প্ৰতিষ্ঠা কৰিবলৈ 1858 খ্ৰীষ্টাব্দত ভাৰত চৰকাৰ আইন ৰচনা কৰা হয়। দ্বিতীয়তে, এই বিদ্ৰোহৰ কাৰণেই মহাৰাণীয়ে ঘোষণাপত্ৰ প্ৰকাশ কৰিব লগা হয়। সেই ঘোষণাপত্ৰত উল্লেখ আছে যে কোম্পানী চৰকাৰৰ আমোলত সংঘটিত হোৱা সকলোবোৰ চুক্তি চৰকাৰে মানি চলিব, কিন্তু ভাৰতত আৰু নতুনকৈ ৰাজ্য বিস্তাৰ নকৰে। তদুপৰি যোগ্যতা সম্পন্ন ভাৰতীয় লোকক চৰকাৰী চাকৰি প্ৰদান কৰাৰো আশ্বাস দিয়া হয়। তৃতীয় ফলাফলটো আছিল চিপাহী বিদ্ৰোহে ভাৰতৰ শাসন ব্যৱস্থাত বিশেষ পৰিৱৰ্তন নানিলেও ব্ৰিটিছসকলৰ চিন্তাধাৰাৰ পৰিৱৰ্তন আনিছিল। আৰু একেবাৰে শেষৰ ফলাফল, চতুৰ্থটি ফলাফল হ'ল 1857 খ্ৰীষ্টাব্দৰ বিদ্ৰোহে ভাৰতত জাতীয়তাবাদৰ সূচনা কৰিছিল বা সূচনা কৰে।